वो डॉल सिनेमा। होना बोलो नहीं। तुम बहुत स्ट्रांग हो। किडनी में हार्ट अटैक आ गया। তো এতিয়া আমি চিনেমা চাব আহিলোঁ মৰাণা হাউচফুল টকিজত। আৰু এতিয়া কি হ'ল, ইয়াত আপোনাৰ 7:00 বজাত ষ্টাৰ্ট হ'ব। আমি ইয়াত বাইক থৈছিলোঁ, মানে বাইক থৈছিলোঁ আৰু বাইকৰ পাৰ্কিং ফিজ লাগে বুলি কওঁ, আমি পাৰ্কিং ফিজ দিয়া মানুহ নহয়। সেইটো কাৰণে বাইকখন প্ৰায় বাহিৰত থৈ দিয়া, ঠিক আছে, বাহিৰত থৈ দিব গুচি গৈছে। আৰু আমি চিনেমা চাব আহিছো, মোৰ দাঁত বিষ হৈ আছে, তথাপিতো আহিছো চাবলে, ফুলি আছে ধৰক, আৰু মানুহ নাই। আমি তিনিটা আছো অকল, আৰু মানুহ নাই, আমি তিনিটা আছো। সেইকাৰণে মানে কি হ'ল, আৰু অকণ ৰখিব লাগিব ন, মানে কেইটামান হ'লে চলিব, পাঁচটা বাজে যাব, চলিব, পাঁচটা হৈ আছো, আৰু দুটা আছে নেকি, আৰু লাগিব। টোটেল 10টামান মানুহ হলে চলিব চাগে। আচলতে চিনেমাখন মানে কোনো পুৰণা চিনেমা হয় চাগে ন, পুৰণা চিনেমা নেকি, দা বেড নান হয় ভূতৰ চিনেমা। তো আপোনাক দেখাম বাৰু ভিতৰত গৈ কি ইমান ভূত ওলায়। গতিকে এতিয়া চাওঁ কি হয়, ৰখি দিওঁ অলপ দেৰি। তো এতিয়া টিকেট লৈ মেলি কমপ্লিট, দেখিবলৈ অলপ বুঢ়াব লাগিছে কিন্তু একো নাই, অলপ দাঁত বিষাই আছে, সেইকাৰণে বাৰু ভালকৈ মানে আহিব পৰা নাই। তো এতিয়া লগৰকেইটা ইচ্ছা কিবা এখন থৈ ষ্টাৰ্ট হৈছে চিনেমা, আমি যাম। এতিয়া হিন্দী চিনেমা হয়, হিন্দী মানে ইংলিছো হয় কিন্তু মানে হিন্দীত অনুবাদ কৰা হয়, দ্য বেড নান এখন চিনেমা, দ্য বেড নান। তো এখন আমি এতিয়া এইফালে যাম, এতিয়া উঠি যাম এইফালে। এতিয়া আমি গৈ আছো চিনেমা চাবলে, ভূতৰ চিনেমা, ভূতৰ চিনেমা চাব গৈ আছো আমি, ভূতৰ চিনেমা। কি লাগিব, মাস্ক লাগে, মাস্ক, আমাৰ এখন মাস্ক হ'ব নাই, এখন ল'ব নাই, মাস্ক লৈ যাওঁ ন, মজা। ই হাত মোজাৰ ওপৰতে চেনিটাইজাৰ লগাই দিছে। আমি গৈ থাকো এতিয়া, মোবাইল চাৰ্জাৰ, তো এতিয়া আমি আহি গলো, এতিয়া সোমাই যাম ভিতৰলৈ। এতিয়া আমি আধা চালো, চাই কেমন লাগিছে, 100 টকা কৈ হেৰি খালো আমি, কিন্তু কি হয়তো 100 টকা বোলো নাহি, তুম বহুত স্ট্রং হো। এটা সিনেমা চাই শেষ হয়ে গেল, সিনেমাখন চাই একদম কপালে না ফাটাই দিছে, একদম ফালা মাতা ফাটি গেল, কই জেহের বালি খির অর্ডার কর দাও লাগিলে মন কই দিয়া, মানে কি কম, বনুয়া জনক পালে মারিম, মানে তোমাক কেমন লাগিলে সিনেমা চাই কই দিয়া, অকমান বহুত বেয়া লাগিল, মাথা বিষ হলে মানে মানুহটো পাগল হৈ যাব,
ইমান ভাল বুজি নাপাওঁ মাথা বেয়া নাই এখন চিনেমা এখন চিনেমা লগাইছে কেলে এখন বেলেগ চিনেমা নানিবা ভাল চিনেমা লগাব লাগে ইমান ভাল চিনেমা লগাই থৈছে আমাৰ নিচিনা মানে ধৈৰ্যশীল মানুহ পৃথিৱীত পটককৈ নোলাব নিজকে আজি গম পালো মোৰ বহুত ধৈৰ্য আছে মানে এইটো ফকটীয়া চিনেমা এখন চাইছো তিনি ঘণ্টা চিনেমা এইটো এতিয়া গ'ল এশ টকা এইটো ফকটীয়াত গ'ল তাৰমানে ৰুমত সোমাই ধুনীয়াকে মানে গান বহুত ভাল আছিলে মানে এশ টকা ধুনীয়া ব্ৰইলাৰ এইফালে টিকেট আমাৰ 300 টকা তাতে ধুনীয়া খাব পাৰিলোঁ খানা এটা মজাকৈ 400 টকাত কিন্তু ইয়াত টাইম লছ আপোনাৰ বহুত ফাল্টু লাগিলে অঁ এতিয়া মোৰ দাঁত বিষাই আছে অলপ নাই এতিয়া মই বেছিকৈ বেছিকৈ বিষাইছে মোৰ দাঁতটো এতিয়া কিন্তু কিবা কৈ দিয়া কিব লাগিলে মোৰ ভাল মাথা বিষাই থাকিব মই কৈছোঁ আপোনালোকে যদি বেদ নান চিনেমাখন যদি চোৱা নাই আজিলৈকে মানে ভগৱানে কিবা তোমাক নাচাব চিনেমাখন তোমাৰ কাছত পাগল হৈ যাব তো ঠিক আছে আজি যদি ইমানেই লাইফত ইমান ফকটীয়া চিনেমা মই চোৱা নাছিলোঁ তো আজি সেইটো এক্সপিৰিয়েঞ্চ কৰি ল'লোঁ বহুত ফকটীয়া চিনেমা এখন চালোঁ আজি বহুত ফাল্টু চিনেমা দ্য বেড নান আৰু মই এতিয়া আছোঁ বৰ্তমান মৰাণৰ হাউচফুল লগিজত আশা কৰোঁ ইয়াত আৰু ভাল ভাল যাতে ভাল ভাল চিনেমা যাতে লগাই তাৰ আশা কৰিছোঁ মানে ইমান ফকটীয়া চিনেমা লগাব নালাগে মানুহ ইমান মাহটো গম হৈ যায় অথনি মানে যেতিয়া চিনেমাখন চাব আহিছিলোঁ তেতিয়া মই মানে ইউটিউবৰ চিনেমাখন প্লে কৰিছিলোঁ হা এখন চাওঁচোন কেনেকুৱা লাগে বুলি তেতিয়া পিণ্টুৱে কি কৈছিলা অঁ ইণ্টাৰেষ্টটো গুচি যাওক ঘেণ্টা ইণ্টাৰেষ্ট চালে কৈছে দে মোক বোলে চিনেমাখন মই ক'লো চিনেমাখন বোলো সেই ইউটিউবত প্লে কৰি লওঁ কৈছে নাই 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 মোৰ প্লে কৰি মই কৈছিল আমি নাহিলো চাৰা বোলে নাই নাই ইণ্টাৰেষ্ট নাহি নাইকিয়া হৈ যাওঁ বোলে ঘেণ্টা ভাল লাগিছে নেকি ফোন ইমান ফকটীয়া চিনেমা চোৱা নাই চাৰি আমাৰ গোটেই তিনি এটা 400 টকা গ'ল টাইম লষ্ট মানে চবফালে লষ্ট আৰু উপায় নাই এতিয়া কিবা এটা খাই লওঁ এতিয়া আছোঁ ৰিভেলিত আছোঁ ৰিভেলি মৰাণত কিবা এটা খাই লওঁ কি খাইছোঁ মই দেখাইছোঁ এতিয়া আমি এতিয়া ইউটিউবত চাওঁ দেই ইউটিউবত চাওঁ এইফালে দেখুৱা কি দেখাইছে কমেণ্টবোৰ এতিয়া আমি চাইছোঁ তো এইখন প্লে কৰিছোঁ মানে এইখন চিনেমাখন ওলাব হা ইয়াত ওলাব চিনেমাখন আমি কিন্তু এইবোৰ নাচাওঁ চিনেমা আমি চাওঁ কমেণ্টখিনি ইয়াত চাওক কি লিখা আছে কুলি লম্বু হোৱাট ইজ মোৰ হৰৰ দেন দিচ মানে কি ক'ব গোলমাল হাৰ্ট এটেক দিছে কাৱাৰ দ্য কাৱাৰ্লি ড কাৰ্টুন ইজ মোৰ ইজ কেৰি বোলে অলপ কমেডি কমেডি লাগিলে ভাল দে মোৰ ফাল দমুদি এতিয়া কিবা এটা খাই লওঁ বোলে এইফালে আহি গ'ল আমাৰ মাল বোলা অঁ এইফালে আহি গ'ল পাঁচটা এইফালে মোৰ পাৰ্টনাৰ কেইজন আছে পাঁচটা খাব লৈছোঁ আমি এতিয়া আমি পাঁচটা খাই লওঁ এইফালে পাঁচটা আহি গ'ল গোটেইকেইজন আছোঁ আমি ঠিক আছে তেতিয়াহ'লে আজিলৈ ইমানে ইমান ধুনীয়া চিনেমাখন চালোঁ মানে মনটো ভাল লাগিল পাঁচটা খোৱাব দেখাই দিছে এইফালে এনেকৈ খায় পাঁচটা আপোনালোকে যদি পাঁচটা খাব নাজানে এনেকৈ চাই ল'ব কেনেকৈ খায় ত' ঠিক আছে তেতিয়াহ'লে নেক্সট ভিডিঅ' লগ পাম তেতিয়ালৈকে বাই বাই দি দিয়া Bye-bye.